আছো, ওয়েলকাম ব্যাক। কি খবর? নিশ্চয় ভালে আছে? আমিও ভালে আছো। আমি এতিয়া নর্থ গুৱাহাটী যাব ওলাইছো। কৈ আছো বাৰু ৰাস্তাত কিয় ক'ত যাব ওলাইছো। টনাটো অলপ বেয়া হৈছে মানে। ৰাস্তাটো দি পেলাই এফালে সোমাই যাব লাগে মন্দিৰলৈ। আইআইটিৰ পৰা অলপ আগুৱাই কিনে ৰাস্তাটো ভাগ হৈ যায় আৰু এইফালে লেফ্ট চাইডৰ ৰাস্তাটো পেলাই সোমাই যাব লাগে মন্দিৰলৈকে। পাই গ'লোঁ হৰে কৃষ্ণ মন্দিৰ। ইয়াতে এখন ভিতৰত পাৰ্কিং আছে, তাত ফাউণ্ডেশ্যন গুৱাহাটী লিখা আছে। মন্দিৰৰ এণ্ট্ৰেঞ্চটো দেখিছেনে কিমান ধুনীয়া? মোৰতো সোমাই কিনে এনেকুৱা অনুভৱ হৈ আছিলে যেন মই স্বৰ্গলৈ গৈ আছোঁ। ইয়াতে পাৰ্কিং আছে, ইয়াতে গাড়ীবোৰ ৰখাব পাৰি। আৰু আমি আহিছোঁ ইয়াত স্বপ্নীল, এয়া টুকু, এই নয়নমণি আহিছে, আৰু এইটো ভণ্টি। আ কি চেণ্ডেল অনা নাই তই? হা, টুকুৰ চেণ্ডেল বিচাৰি আছো নেকি? পালি চেণ্ডেল নাই জমনি কথাটো যে টুকুৰ চেণ্ডেল এৰি থৈ আহিছোঁ এতিয়া তাই। একো প্ৰব্লেম নাই বাৰু, কাৰণ মন্দিৰত আহিছোঁ। ইমান ধুনীয়া দেখিছে এইটো। অ, তোৰ চেণ্ডেল নাই, ইয়াতে জোতা চেণ্ডেল ৰখা জাগা। এই আৰতি হৈয়ে আছে, বল বল জল্দি। মন্দিৰ ভোগ লগাব বিচাৰিলে আপোনালোকে দিব পাৰে। আচ্ছা, কিমান হয় ডেইলি? তাৰমানে ইয়াত ভাত দিয়ে, প্ৰসাদ ডিষ্ট্ৰিবিউট কৰে। এতিয়া 7টা বজাত দিব, ভাত দিব কিন্তু এলি কি কয়, ঘৰত গৈ পেলাই ইয়াক দি দিলে হৈ যাব, গম পাইছ? পইচাটো ঘৰত গৈ তাক মনত কৰি দি দিবি, তই ভোকটো দি আছ ন? এইটো ল, এটা লৈ ল, তারপর এটা ল, এইটো ল, এইটো ল, লিখিব লাগিব ন? দিয়ক ন, তাই মানে নতুন চাকরি পেয়েছে সেইকাৰণে তাই পইচা দি দি আছে আৰু। রবিবারে Thank you.
हम लोग गीता पढ़ेंगे तो जो प्रकृति का जो ज्ञान वो ज्ञान प्राप्त होंगे। हम लोग को जीवन जिंदगी कैसे जिएंगे, एक दूसरे का साथ में कैसे रहेंगे, जो प्रकृति का जो जो नेचर का लॉ है वो लॉ कैसे हम लोग मेंटेन करेंगे, तो आठ प्रश्नों का उत्तर भगवत गीता में। শ্রীল অভয়স্বর্ণাবিন্দ ভক্তিবেদান্ত স্বামী প্রভুপাদ এই হরে কৃষ্ণ মুভমেন্ট প্রতিষ্ঠাপক হয়। আর পোনপ্রথমবারের বাবে হরে কৃষ্ণ মুভমেন্ট বা ইস্কন আমেরিকাত 1966 প্রতিষ্ঠা করে। আর ইয়াতে দেখা পাইছে কিমান ধুনিয়া ধুনিয়া বস্তু পায়, মানে ভগবান কৃষ্ণর জড়িত আপনার জপ করা মালা ডাল বা ইয়াতে ইংরাজি হিন্দি আর বেঙ্গলীত লিখা ভাগবত গীতা বিভিন্ন ধরনের কিতাব, মানে মুঠতে বহুত ধুনিয়া ধুনিয়া বস্তু পায়। আৰু এইখন অনুপম উপহাৰ বুলি এখন দোকান আছে, তাতেও মানে আপুনি চব ইউনিক বস্তু পাব। ইয়াতে থকা নাম্বাৰটোত আপোনালোক যদি মিছ কল দিয়ে তেতিয়াহ'লে আপোনালোক হরে কৃষ্ণ মন্দিৰৰ সদস্য হ'ব পাৰিব। আৰু ইয়াতে বিনামূলীয়া গীতা আৰু যোগ ক্লাছ দিয়া হয়। আৰু ইয়াতে এখন টেম্পলৰ ডেইলি প্ৰগ্ৰামৰ ৰুটিনখন আৰু ছানডে অলপ স্পেচিয়েল প্ৰগ্ৰাম থাকে, কিন্তু তলত লিখা আছে ফি ফিষ্ট প্ৰসাদম ফৰ অল, অকল ছানডে লিখা আছে বাট ইউৰিৰে দিয়া হয়। আৰু এইখন ৰামনৱমী আপকামিং ফেষ্টিভেল যিটো পাৰ হৈ গ'ল বাৰু, মোৰ একচুৱেলি ভিডিঅ'টো দিয়াতে পলম হৈ গ'ল। আৰু ষ্টুডেণ্টৰ কাৰণে ইয়াতে এডমিশ্যন 2021-22 এডমিশ্যন দি আছে দিব, মানে ইয়াতে আপোনালোকে এই তলত নাম্বাৰটো দি আছে, ফোন কৰিলে ডিটেইলছটো ল'ব পাৰিব। আৰু এতিয়া শেষ হ'ল আৰু প্ৰফেশ্যনেল শেষ হ'ল। ইয়াতে আহি মানে যিটো শান্তি লাভ কৰিলোঁ, মই এইটো চাজেষ্ট কৰোঁ যোনে ভিডিঅ'টো চাই এবাৰ হ'লে আহিব, আহি পেলাই চাব কিমান মানে ইয়াতে চকুন, মানে যিটো কয় দেই চকুন এটা ফিল কৰিব। আমি এতিয়া ইয়াতে প্ৰসাদ বিতৰণ কৰি আছে সদায় 7টা বজাত ইয়াতে, তেতিয়া ক'লে মানুহজনে যে চিকিউৰিটিটোৱে প্ৰসাদ বিতৰণ কৰি আছে, ভাত খাওঁ ন, ইয়াতে প্ৰসাদ দি আছে, ভাত প্ৰসাদ দালি আৰু এইটো কিনো চব্জি আৰু ইয়াত চেৱৈ পায়স এইখিনি সদায় দুপৰীয়াও দিয়ে নেকি আৰু গধূলি দিয়ে। বিস্কুট বাৰ্গাৰ ইত্যাদিবোৰ প্ৰসাদ হয় যিবোৰ ইয়াতে বিক্ৰী কৰা হয়। আৰু আমি ঘৰলৈ আহিব ওলাইছিলোঁ, আহিব মন নাই যদিও আহিবতো লাগিব। আৰু এইবোৰ ৰামনৱমীৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলে, ইহঁতে পেণ্ডেল বনাই আছিলে। আৰু সেয়া বিদায় দিছোঁ আজিৰ কাৰণে হরে কৃষ্ণ মন্দির, আর লগতে আপনার সকলের বিদায় লৈছো আজির কারণে। লগ পাম আকৌ নতুন এটি ভিডিওর সহ। হরে কৃষ্ণ।